আসান আমি মধ্যপ্রদেশলে যাওয়ার ওদালগুড়ি লোকসভা সমষ্টি যোৱাবাৰতকৈ 3 লাখ ভোট এইবাৰ বাঢ়িছে, গতিকে সামগ্রিকভাবে যেটো ভোটদান সেই ভোটদানও বাঢ়িছে 82.02%। গতিকে আমি আশা করছো আমি প্রায় 9,30,000-ৰ পৰা 9,65,000 ভোট কমেও লাভ করিম। এইটো আমার বিভিন্ন বুথৰ পৰা সংগঠনৰ পৰা যেটো সমীক্ষা আহিছে, আমার মিত্র দলৰ পৰা যেটো সমীক্ষা আহিছে, গতিকে সেকেন্ড আৰু থাৰ্ডৰ মাজত প্ৰতিযোগিতা হ'ব। সেকেন্ড কোন হ'ব, থাৰ্ড কোন হ'ব, গতিকে কংগ্ৰেছ দলে হয়তো 4.5 লাখমান ভোট পাব আৰু বিপিএফ দলে 3 লাখৰ পৰা 3.5 লাখ ভোট পাব। সর্বমুঠ 18,14,000 পোল হৈছে আৰু আমি তাৰে 9,30,000-9,65,000 ভোট লাভ কৰিব লাগে বুলি এটা অনুমান কৰিছোঁ। গতিকে সমগ্র বিরোধী মিলি প্রায় 8.5 লাখমান ভোট পাব, বিরোধী মানে সকল ক্যান্ডিডেট মিলি। গতিকে 8.5 লাখ ভোটর বিভাজন কেনেকৈ হয় তার উপর ডিপেন্ড করব, কিন্তু আমি 52-53% ভোট কমেও আমি লাভ করি। প্রার্থী সকল বাজপেয়ী ভবন ভারতীয় জনতা পার্টি চক ইতিমধ্যে মই কৈছোঁ যে 7 মে তাৰিখে ৰাইজৰ জনমত ইতিমধ্যে ইভিএম বাকচত আবদ্ধ হৈ আছে আৰু আমি এটা কথা ক'ব পাৰিম যে যোৱাবাৰতকৈ এইবাৰ আমাৰ মাইনৰিটি যিসমূহ অঞ্চল আছে তাত আমাৰ ভোটৰ সংখ্যাটো বাঢ়িব। আৰু বাকী আপোনালোকে জানেই যে গুৱাহাটীত আমাৰ যিধৰণে আগতে যেনেধৰণে আমাক আশীৰ্বাদ দিছিলে ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটক ঠিক একেধরণে রাজ্যের আশীর্বাদ আছে, কিন্তু এটা কথা ভাল লগা কথা যে মাইনরিটি অঞ্চল সমূহত আমার যাওয়া বেলিতকৈ এইবার ভোটের সংখ্যা আমার বৃদ্ধি পাব। খুব ভাল ফলাফল প্রথম মানে আরম্ভণিতে একটা ভাল ফলাফল ইতিমধ্যে দিছে যে 370 দেখুৱাইছে, গতিকে 370 আমার রঞ্জিত দত্ত ডাঙরিয়ায় কলে, দিলীপ শইকীয়া ডাঙরিয়ায় কলে যে 370-ৰ পৰা আমাৰ যিটো আমি কৈ আছোঁ যে আপকে বাৰ 400 পাৰ, তো 400 ক্ৰছ কৰিব আৰু যিহেতু জাষ্ট ষ্টাৰ্টিঙতে 370 আৰু আপোনালোকৰ মাজত আৰু 3টা দিন আছেই, গতিকে এইখিনি সময়ত 30 ছিটছ আৰু যে ক্ৰছ কৰিব সেইটো আমাৰ দৃঢ় বিশ্বাস আছে। মই সমীক্ষা আমার যিসকল সংবাদ মাধ্যমের বন্ধুসকলে করেছে আমি তেওঁলোকের প্রতি আমার শ্রদ্ধা যাচিছো যে প্রকৃত অর্থত গোটেই ভারতবর্ষত যত যত নির্বাচন হয়েছে আর গ্রাউন্ড লেভেলের কথাখিনি তেওঁলোক লৈ আহিছে। আমার এটা সমীক্ষা আছে, আমার সমীক্ষা হল নির্বাচনোত্তর যেটু আমার সমীক্ষা, আমি শ্রদ্ধার ভোটার যিসকল নির্বাচক মণ্ডলী তেওঁলোকৰ লগতে আমার 5 বছরের যোগাযোগ আছে, 5 বছর যোগাযোগ করে আমি যে সমীক্ষার কথা আপনার জড়িয়ে আমি কইছো আমার শ্রদ্ধার রাষ্ট্রের যিসকল নির্বাচক মণ্ডলী তেওঁলোকৰ ওচৰত আমি কইছো যে ইজবাস সার সপ্পা এটা আমার সমীক্ষা, আপনার সমীক্ষাত আজি ইন এন্ড অ্যারাউন্ড 370 গৈছে, তো অলপ হব পারে প্লাস মাইনাস হব পারে, কিন্তু আমি ভাবো যে আমার সমীক্ষা যেহেতু আমি রাইজের লগতে 5 বছরের সমীক্ষা, এই নির্বাচক মণ্ডলী যিসকলে ভোট দিছে তেওঁলোকৰ লগতে আমার দল 5 বছর অবিরত তেওঁলোকৰ লগতে সম্পর্ক আছে, উন্নয়নের লগতে আমি কথা কৈছো, গোটাইখিনি মিলি আমার সমীক্ষা 400 পার। আর স্ক্রিনলে দিছে এক মুহূর্তের আমি স্ক্রিনলে আইছো অসমৰ পৰিসংখ্যা স্ক্রিনত
অসমৰ এক্সিট পোলৰ পৰিসংখ্যা আহিছে, নিউজ 18 পোল হাবৰ পৰা এই পৰিসংখ্যা স্ক্ৰীণত। ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন মৰ্চা 10ৰ পৰা 13খন আসন, কংগ্ৰেছৰ 2খনৰ পৰা 5খন আসন আৰু AIDF অন্যান্যৰ ভিতৰত AIDFক 1খন আসন, অৰ্থাৎ ধুবুৰী আসনখন, ধুবুৰী নহয় করিমগঞ্জ আসনখন সম্ভৱতঃ AIDFৰ কাৰণে আছে। গতিকে এই পৰিসংখ্যা আমাৰ স্ক্ৰীণত আছে, আমি AIDFক কোনখন আসন দিয়া হৈছে এইটো চাবলৈ চেষ্টা কৰোঁ। এখন এসময়ৰ পূৰ্বে AIDF বুলি ক'লে ধুবুৰী কথাও আহে, করিমগঞ্জ কথাও আহে, সম্ভৱতঃ করিমগঞ্জ হ'ব নেকি অনুমানিক ক'ব নোৱাৰি। গতিকে 10-13 বিজেপি নেতৃত্বাধীন মৰ্চা, বিজেপি নেতৃত্বাধীন মৰ্চা, ইয়াত মোৰ হাতত পৰিসংখ্যাটো আছে বিজেপি দল হিচাপে কি হ'ব পাৰে, বিজেপি দল হিচাপে অসমত। মই সেই পৰিসংখ্যা এবাৰ ক'বলৈ বিচাৰিছোঁ। অসমৰ গুৰুত্বপূৰ্ণ কথা, সাংঘাতিক চৰ্চা হৈছিলে, ভাৰতীয় জনতা পাৰ্টীয়ে নিজাকৈ 8ৰ পৰা 11খন আসনত পাব পাৰে, অৰ্থাৎ 11খন আসনতে প্ৰতিদ্বন্দ্বিতা কৰিছিল। বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰা সকলো আসন অথবা তাৰে 3খন আসনত হাৰিব পাৰে, এই পৰিসংখ্যা আছে। 8ৰ পৰা 11খন আসন 8খন আসন পাব, অৰ্থাৎ পূৰ্বৰ তুলনাত বিজেপিৰ দল হিচাপে এখন আসন হয়তো কমি যাব পাৰে, এইটো এটা আছে। কিন্তু মৰ্চা হিচাপে ইয়াত যোগ কৰা হৈছে 2খন আসন, গতিকে মৰ্চা হিচাপে এখন আসন অগপ, এখন আসন নিশ্চিতভাৱে UPPL হ'ব পাৰে, 13খন আসনৰ কথা কোৱা হৈছে। কংগ্ৰেছৰ 2খন আসনৰ পৰা 5খন আসন পৰ্যন্ত হ'ব পাৰে, কংগ্ৰেছ নেতৃত্বাধীন মৰ্চাৰ আৰু অন্যান্য এখন মানে AIDFৰ আসনৰ কথা কোৱা হৈছে। উত্তৰ পূৰ্বাঞ্চলৰ ফলাফলো মোৰ হাতত আছে, উত্তৰ পূৰ্বাঞ্চলৰ যি প্ৰজেকশ্যন, উত্তৰ পূৰ্বাঞ্চলৰ আসনৰ লগতে আমি ইউনিয়ন টেৰিটৰী কেন্দ্ৰীয়শাসিত এলেকা যোগ কৰা আছে, ইয়াত 15খন আসন আমি কৈছোঁ, মই ব্ৰেকআপ কথাসমূহৰ পিছতে লৈ আনিম। ইয়াত 15খন আসনৰ হিচাপ কৰা হৈছে, 15খন আসন কৰা হৈছে আৰু এই 15খন আসন দেশৰ ইউনিয়ন টেৰিটৰিজসমূহ আৰু উত্তৰ পূৰ্বাঞ্চলৰ আসনসমূহ, এই 29খন আসনৰ ভিতৰত ভাৰতীয় জনতা পাৰ্টী 9খন আৰু অন্যান্য 2খন 13খন আসন, উত্তৰ পূৰ্বাঞ্চল বেলেগকৈ ব্ৰেকআপ কৰিম, কাৰণ এই পৰিসংখ্যাৰ মাজত অন্যান্য ইউনিয়ন টেৰিটৰিজো যোগ হৈ আছে, পৰিসংখ্যা আমাৰ হাতত আছে আৰু আমি চৰ্চা কৰিম এই পৰিসংখ্যা আৰু মুঠ যোগ যদি আমি চাব পাৰোঁ, 543খন আসনৰ 337খন আসনৰ হিচাপ আমাৰ হাতলৈ আহিছে, 213খনৰ পৰা 223খন আসন NDA, 93খন আসনৰ পৰা 103খন আসন ইণ্ডিয়া এলায়েন্সৰ এই সংখ্যা দেখিবলৈ পোৱা গৈছে। অন্যান্য হাততো 18ৰ পৰা 23খন আসন আছে। অসমৰ পৰিসংখ্যাটো যদি আমি স্ক্ৰীণত আমি দিব পাৰোঁ, অসমৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিশেষভাৱে আমি যদি পাৰোঁ লোৱাৰ প্লেটত দিব পাৰিলেও মই অনুৰোধ জনাইছোঁ, ফুল স্ক্ৰীণৰ লগতে লোৱাৰ প্লেটত দিবলৈ অনুৰোধ জনাইছোঁ। আৰু ৰূপম গোস্বামী ডাঙৰীয়া মোৰ গোটেই সংযুক্ত হৈছে, ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিনিধি ৰূপম গোস্বামী ডাঙৰীয়া। নাই, এইটো অৱধাৰিত আছিলে অসমৰ ক্ষেত্ৰত আৰু এইটো ঠিক সঠিকভাৱে দিছে। আমি NDA 10ৰ পৰা 13খন পোৱাৰ সম্ভাৱনা প্ৰবল, কিন্তু মোৰ দৃষ্টিত মই ভাবোঁ আমি 12খন পাব, 100% 100% চিয়'ৰ এখন আমাৰ তুমুল যুদ্ধত আছে, সেইখনো আমি হয়তো জয়ী হোৱাৰ সম্ভাৱনা আছে। গতিকে অসমত আমাৰ 12ৰ পৰা 13 মোৰ দৃষ্টিত, বাকী যদিও এক্সিট পোলে 10ৰ পৰা 13 কৈছে, কিন্তু আমি আমাৰ হেৰিত আমি NDA 12ৰ পৰা 13 AIDFৰ এখন আসন আছে, কিন্তু এইটো মই ভাবোঁ AIDF এইবাৰ এখনো আসন মোৰ মতে, মই আনুমানিকভাৱেহে কৈছোঁ, এইটো দৰ্শকে একেবাৰে শুদ্ধ বুলি ধৰি নল'ব, কাৰণ মই ব্যাখ্যা চাবলৈ চেষ্টা কৰিছোঁ। মই নাভাবোঁ যে AIDFয়ে এখনো আসন পাবলৈ সক্ষম হ'ব। গোস্বামী নগৰে, এই মই যিটো প্ৰজেকশ্যন দিছিলোঁ ঠিক তেনেকৈয়ে চলি আছে, গতিকে সেই হিচাপে 371 মিনিমাম যিটো পাব লাগে বা 400 4371টো পাবই টোটেল, সেই হিচাপে গৈ আছে। কিন্তু অসমত মোৰ ইণ্টাৰেষ্টটো হ'ল কি, যে যোৱাবাৰ বিজেপিয়ে 10খন চিট দিছিলে, 10জনিতা কৰিছিল, 10খনৰ 9খন জিকিছিল, এইবাৰ 11খন কৰি পেলাই মিনিমাম 9খন মানে জিকিলে মেইনটেইন হ'ব, যদি 10খন থাকে সন্মান থাকে, যদি 8খন জিকে কিন্তু তেতিয়া বিজেপিয়ে বহুত আত্মবিশ্লেষণ কৰিব লাগিব এখন কমিব যে কিয় এখন কমিলে, কিন্তু আদাৰৱাইজটো মোটামুটি ঠিকেই আছে, যিটো স্পীডত যাব লাগে সেইটো সেই হিচাপে গ্ৰাফডাল গৈ আছে, এবছলিউট মেজৰিটিটো হ'বই, 371 মিনিমাম হ'বগৈ মোৰ মতে। খুব বেছি ধুনীয়া পবিত্ৰ মাৰ্গেটা সংবাদ মেল এক্সিট পোল সম্পৰ্কত কাক দিছে, বিজেপিক 13খন দিছে, ভাল কথা, আমিতো 13খন আসনৰ প্ৰতিও আশাবাদী, এতিয়া আমি আসনখনৰ নাম নকওঁ কাৰণ সেই কাৰ্যকৰ্তাসকল প্ৰাৰ্থীজনক অৱমাননা কৰা হ'ব যদি মই আমুকখনত নাপাওঁ বুলি ভাবিছোঁ। প্ৰত্যেকখন আসনে আমাৰ শ্ৰদ্ধেয়, গুৰুত্বপূৰ্ণ আৰু শেষ ভোটটো গণনা নোহোৱালৈকে আমি এৰি নিদিওঁ। আৰু এতিয়া এনেকুৱা লাগিছে যে অসমত 25টামান চিট আছে, কাৰণ কংগ্ৰেছেও কেতিয়াবা 6টা কেতিয়াবা 8টা কেতিয়াবা 9টা দাবী কৰে, তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ আছে, আমি তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা জনাওঁ আৰু এইটো তেখেতসকলক ফূৰ্তি কৰিবলৈ দিম, আমি 4:15 বজালৈকে তেওঁলোকৰ অধিকাৰ আছে। বিৰোধীয়ে কৈ আছে
তেওঁলোকে এইটোৱে সদায় মাৰ খায়। তেওঁলোকে সমগ্ৰ দেশৰ আজিৰ তাৰিখত পাঁচশ টিভি চেনেল ডিজিটেল মিডিয়াই সন্মানীয় চতুৰ্থ স্তম্ভৰ 100%, আমাৰ অসমৰ আটাইকেইটা চেনেলকে ধৰি ৰাষ্ট্ৰীয় কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে গোটেইকেইটা চেনেলে অতি আন্তৰিকতাৰে, সততাৰে, নিষ্ঠাৰে, বিজ্ঞানসন্মতভাৱে আজি এক্সিট পল কৰিছে, সমগ্ৰ দেশ আৰু বিশ্বই চাই আছে। কংগ্ৰেছে গোটেই সংবাদ মাধ্যম গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভক আজি অপমান কৰিছে এনেধৰণৰ বাক্য কৈ। দুঘণ্টাৰ আগতে তেওঁলোকে ক'লে আমি এইবিলাক কাৰবাৰলৈ নাযাওঁ, আমি এক্সিট পল বয়কট কৰিম। তেওঁলোকে এনেকুৱা ধ্যান ধাৰণাৰ বাবে আজি সংবাদ মাধ্যম দেশ বৌদ্ধিক জগতৰ পৰা আঁতৰি গৈ আছে। তেওঁলোকে অলপ পিছত আকৌ কৈ দিব পাৰে যে আমি নাযাওঁ, 370 যদি শুনে মোৰ বোধেৰে বহু টক শ্ব'ৰ মানুহ এতিয়া আকৌ উভতি যাবও আছে। গতিকে এই সময়ত ধুনীয়া সময়খিনিতে আমি কংগ্ৰেছ বা বিৰোধী বা ৰাহুল গান্ধী ভূপেন বৰাৰ কথা কৈ আমি সময় নষ্ট নকৰোঁ। আমি এতিয়া এটাই কথা ভাবোঁ যে নৰেন্দ্ৰ মোদীদেৱ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব লাগে, বিকশিত ভাৰত, বিকশিত অসমত। আমাৰ যিসকল স্থানীয় আমাৰ প্ৰাৰ্থী গোটেইকেইগৰাকী আমাৰ লগত আছে, তেওঁলোকক অসমবাসীয়ে যে আশীৰ্বাদ দিছে, সেই আশীৰ্বাদ সাৰ্থক হওক, এইখিনি আমাৰ কামনা। এয়া আছিল পবিত্ৰ মাৰ্ঘেৰিটাৰ বক্তব্য পাঠপ্ৰতিম ৰা অসমৰ। চাওক, অসমৰটো যেনেকে কৈছে মানে এআই টিম জিকিব বুলি কোৱা নাই, 01 বুলি কৈছে, একদম এআই টিম জিকিব বুলি। কিন্তু বিজেপি প্লাছ যিটো সমীক্ষা 10-13 আপোনালোকে দেখাইছে, যিটো মুখ্যমন্ত্ৰী মহোদয়ে কৈ আছে 11-12, গতিকে 11-12টো মই ভাবোঁ আপোনালোকৰ সেইটো এভাৰেজ ফিগাৰ 11-12 হয়। গতিকে সেইটো আমিও কৈ আছোঁ অলপ আগতে, আমাৰ পংকজ বৰবৰদেউ কৈ গ'ল অলপ আগতে, এতিয়া ৰূপম দাও সেইটোৱে ক'ব, গতিকে 11-12টোত মেইনটেইন হ'ব। এই সংখ্যাটো যদি চাই আপুনি 10 যদি চাই তেতিয়া 10টো তলত, 10টো তলত, 11-12 বুলি প্ৰেডিকশ্যন নাই। 10 হ'লে মানে কমপক্ষেও বিজেপি 8টা জিকিব, এটা যদি UPPL জিকে, এটা হেৰিয়ে জিকে, গতিকে 8টা। এতিয়া গতিকে 11-12 বিজেপিয়ে অকলে পুৰণা সংখ্যাটো স্পৰ্শ কৰি ৰাখিব পৰা নাই, সেইটোৱেই এটা মই ভাবোঁ। সেইটো নহয়, যিটো আজি আমি সকলোৱে কৈ আছে, বিশেষকে মুখ্যমন্ত্ৰী মহোদয়ে আজি ইলেকশ্যনৰ 3-4 মাহ আগৰ পৰাই কৈ আছে 11-11.5 আৰু বিজেপি প্লাছ 11-11.5 হ'ব, মানে 12-12 আল্টিমেটলি হ'বগৈ, আপুনি সেইটো 4 তাৰিখে গম পাব। আৰু আপোনালোকৰো 10-13 মাজৰ সংখ্যা ধৰিলে 11-12 হয়, গতিকে মই ভাবোঁ সেইটো এটা 11-11 ৰাজ্যৰহে কৰি গৈ আছো, কিছু সময় হয়তো লাগিব যে নগাঁও আসনখন কি হ'ল বা কাজিৰঙা কি হ'ল, দুখন আসন নগাঁও জিলা স্পৰ্শ কৰি আছে, আৰু তাৰ উপৰিও অন্যান্য পৰিসংখ্যা কি। নীলোৎপল শুনি আছে, হয় নীলোৎপল, নিশ্চয় পৰাপক্ষে ইতিমধ্যে যি এক্সিট পলৰ আগতে আপুনি যি সমীক্ষা কৰিছিলে বা যিখিনি সম্ভাব্য তালিকা দিছিলে, তাত যি আপুনি কৈছিলে যে কাজিৰঙা সুবিধাজনক স্থিতিত থকা এটা সমষ্টি বুলি আপুনি কৈছিলে বিজেপিৰ বাবে, ঠিক সেইদৰে বিজেপিয়ে যি কৈছিল যে নগাঁৱত তেওঁলোকে জিকিব, তেওঁলোক জয়ী বুলি আশাবাদী, কিন্তু কংগ্ৰেছ আত্মবিশ্বাসী যে নগাঁৱত তেওঁলোকে জয়লাভ কৰিব। আমি সেইবাবে সেই যি পৰিসংখ্যা অনুসৰি যদি চাওঁ, নগাঁৱত কিন্তু এটা কথা ক'ব লাগিব, নগাঁৱত কংগ্ৰেছে নগাঁও আসনখন জিকিম বুলি, তেওঁলোক জয়িম বুলি আত্মবিশ্বাসী। ইয়াৰ বিপৰীতে কিন্তু বিজেপিও আত্মবিশ্বাসী যে তেওঁলোকে নগাঁৱত এইবাৰ যেনে তেনে হ'লেও জয়ী হ'ব। বিজেপিয়ে সংখ্যালঘু ভোটৰ ওপৰত বেছি আশা কৰিছে, বিজেপিয়ে সংখ্যালঘু ভোটৰ ওপৰত আশা কৰিছে পৰাপক্ষে নেতৃত্ব, আৰু লগতে বিজেপিয়ে যি জিকাৰ জয় যদি জয়ী হ'বলৈ হয় তেনেহ'লে AIDFৰ যিগৰাকী প্ৰাৰ্থী আছে আমিনুল ইছলাম, আমাৰ হাতত যি তথ্য আছে আমিনুল ইছলামে এইবাৰ ভোট বৰ কমকৈ পাইছে, তেওঁ ভোট যিটো বিভাজন কৰিব বুলি কোৱা হৈছিলে সেই ভোট বিভাজন কৰাত সফল হোৱা নাই, সেই বুলি আমাৰ হাতত যি তথ্য সেয়া আছে। কিন্তু একাংশ লোকে ক'ব বিচাৰে যে আমিনুল ইছলামে AIDFৰ ভোট পাইছে, আৰু AIDFৰ আমিনুল ইছলামে 2.5 লাখৰ ওপৰত ভোট পাইছে। যদি সেয়া সঁচা হয় তেনেহ'লে কিন্তু কংগ্ৰেছৰ বিপদজনক, যদি আমিনুল ইছলামে 2 লাখৰ পৰা 2.5 লাখৰ ওপৰত যদি ভোট পাইছে তেনেহ'লে কিন্তু বিজেপিৰ যথেষ্ট সুবিধাজনক হ'ব। আৰু বিজেপিয়ে যদি সংখ্যালঘু ভোট তেওঁলোকে কৈছে যে আমি তেওঁলোকে যদিও বা কৈছে 30-35% পাম, কিন্তু তেওঁলোকৰ যি ভিতৰুৱা সমীক্ষা সেই সমীক্ষা অনুসৰি 20-25% যদি সংখ্যালঘু ভোট তেওঁলোকে পায় তেন্তে বিজেপি কিন্তু নগাঁৱত জয় হ'ব, সেয়া তেওঁলোকৰ আশা। কিন্তু ইয়াৰ বিপৰীতে কংগ্ৰেছ আশাবাদী, কংগ্ৰেছে কৈছে যে এইবাৰ AIDFএ ভোট পোৱা নাই, আৰু লগতে অখিল গগৈ, নুৰিন গগৈ তেওঁলোকে সেইবিলাক যি শেষ মুহূৰ্তত যি সভা কৰিলে সেইখন সভাই প্ৰদূত কৰিলে যথেষ্ট প্লাছ কৰিছে বুলি কৈছে, গতিকে তেওঁলোক আশাবাদী যে নগাঁৱত তেওঁলোকে যথেষ্ট ভোটত তেওঁলোক জয় হ'ব বুলি তেওঁলোক আশাবাদী। ধন্যবাদ নিৰূপল। ডিব্ৰুগড় সমষ্টিত সৰ্বানন্দ সোণোৱাল লাইকলি টু উইন, ডিব্ৰুগড় সমষ্টিৰ প্ৰেডিকশ্যন সৰ্বানন্দ সোণোৱালৰ পক্ষে আছে, কোৱা হৈছে যে সেই সমষ্টিটো 2004 চনত সোণোৱাল ডাঙৰীয়াই অগপৰ টিকেটত জিকি থৈছে,
2019 চনত ৰামেশ্বৰ তেলীয়ে শক্তিশালীভাৱে পৱন সিং ঘাটক পৰাস্ত কৰি থৈছে। দুজন মূল প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু লুৰিণজ্যোতি গগৈ দুয়োজনে সদৌ অসম ছাত্ৰ সন্থাৰ বেকগ্ৰাউণ্ডৰ। বিজেপিয়ে তেওঁক ৰাজ্যসভাৰ পৰা নিবৰ বাবে আৰু এই আসনখন উদ্ধাৰ কৰি নিজৰ হাততে ৰাখিব বাবে তেওঁক ৰাজ্যসভাৰ কাৰ্যকাল শেষ নহওঁতে, বৰঞ্চ ৰাজ্যকাল সভা কাৰ্যকালৰ বেছিদিন নহওঁতে লোকসভাত প্ৰক্ষেপ কৰে। সৰ্বানন্দ সোণোৱালৰ এটা প্ৰতিক্ৰিয়া আছে এই এক্সিট পলৰ সময়ৰ ঘণ্টেক আগৰ। মই সৰ্বানন্দ সোণোৱালৰ এক্সিট পলৰ পাকখনৰ এটা প্ৰতিক্ৰিয়া শুনাই ল'ব বিচাৰিছোঁ। অত্যন্ত স্পষ্টভাৱে ক'ব বিচাৰোঁ যে বৰ্তমান ভাৰতবৰ্ষৰ জনগণে ইতিমধ্যে তেখেতসকলে সিদ্ধান্ত দিছে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত NDA চৰকাৰ গঠন হ'ব, প্ৰধানমন্ত্ৰী হিচাপে দায়িত্ব বহন কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াই, আৰু যিখিনি আমি সঁহাৰি নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পাম বুলি আমি ঘোষণা কৰিছিলোঁ সেই সঁহাৰি ইতিমধ্যে পাইছে। আসনটো আমি ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আৰু NDA তৰফৰ পৰা আমি কৈছিলোঁ যে 400+ পাৰ হ'ব বুলি সৰ্বানন্দ সোণোৱাল বিশ্বাসী হৈ আছে। নাই, নিশ্চিতভাৱে 400 পাৰ হোৱাটো একো আচৰিত হ'ব লগা নাই। নিশ্চিতভাৱে আমি গোটেই কথাখিনি অহা 4 তাৰিখে গোটেই কথাখিনি স্পষ্ট হ'ব, আৰু আমি যিহেতু টাৰ্গেট লৈ চলিছোঁ ইছবাৰ 400+, গতিকে আমি 400+ হোৱাত একো আচৰিত হ'বলগীয়া নাই। আমি নিশ্চিতভাৱে আমাৰ চেষ্টা আছে, আৰু এতিয়া যিবিলাক এক্সিট পল আহিছে চবেই ওচৰা ওচৰি দিছে, কাৰণ তাততো 10-20-30% প্লাছ মাইনাছ থাকেই। গতিকে আমি আশাবাদী যে আমি যিটো টাৰ্গেট লৈছোঁ সেই টাৰ্গেটটো আমি এচিভ কৰিব পাৰিম। আমি উত্তৰ পূৰ্বাঞ্চলত দিবলৈ চেষ্টা কৰিম। উত্তৰ পূৰ্বাঞ্চলৰ মই কৈছিলোঁ যে সমষ্টি হিচাপে ব্ৰেকআপটো আমি বিচাৰিম। উত্তৰ পূৰ্বাঞ্চলত আমি ধৰিছোঁ অসম, মানে উত্তৰ পূৰ্বাঞ্চলৰ ছিকিমসহ 7খন ৰাজ্য, অসম বাহিৰে, তাৰ বাহিৰে আমি ধৰিছোঁ চণ্ডীগড় ইউনিয়ন টেৰিটৰিছো তাত যোগ কৰি থোৱা আছে 15খন আসনৰ ভিতৰত, দাদৰা নগৰ হাভেলি তাত 1খন আসন আছে, দমন দিউ 1খন আসন আছে, আৰু আন্দামান আমি ধৰিছোঁ ইউনিয়ন টেৰিটৰিত এই 15খন আসনৰ ভিতৰত, আৰু আমি 7:45 আমি এই পৰিসংখ্যা স্ক্ৰীণত লৈ আহিম। খন্তেক অপেক্ষা কৰিছোঁ ডিটেইল চিটৰ বাবে। উত্তৰ পূৰ্বাঞ্চল আৰু ইউনিয়ন টেৰিটৰি 15খন আসনৰ আমি একেলগে ফলাফল দিম। উত্তৰ পূৰ্বাঞ্চলৰ ছিকিমসহ ৰাজ্যসমূহৰ পৰিসংখ্যা চণ্ডীগড় কেন্দ্ৰীয়শাসিত, দাদৰা নগৰ হাভেলি 1খন, দমন দিউ 1খন, আৰু আন্দামান। আন্দামানত অৱশ্যে ভাৰতীয় জনতা পাৰ্টী শক্তিশালী বুলি ইতিমধ্যেই মানে এটা প্ৰজেকশ্যন আছিল, আমি চাওঁ ভাৰতীয় জনতা পাৰ্টী এই প্ৰজেকশ্যন অনুসৰি কৰিব পাৰে নোৱাৰে। ইয়াত সমগ্ৰ দেশত 518 আসনৰ বাবে ইয়াত এই এক্সিট পোল কৰা হৈছিল, আৰু 518 আসনৰ বাহিৰে বাকী আসনসমূহৰ বাবে আমি প্ৰজেকশ্যন দিছোঁ, তাত অধ্যয়ন কৰা হৈছে। কিন্তু বাকী যি আমি যেনেধৰণে যি ধৰণেৰে আমি কৰিছোঁ সেই ধৰণেৰে আমি কৰা নাই। আমি এটা চব বিৰতি লৈছোঁ, বিৰতিৰ পিছত ঘূৰি আহিম, আৰু বিৰতিৰ পিছত আমি কেইবাখনো গুৰুত্বপূৰ্ণ ৰাজ্যৰ আমি পৰিসংখ্যা আনিম। এক্সিট পোল নিউজ 18 পোল হাবৰ পৰা আমি পৰিসংখ্যা ল'বলৈ চেষ্টা কৰিম। এই মুহূৰ্তত চব বিৰতি।